Namaskar, Sunny Technology, YouTube channel, Dorkokol, Moisani of Naluk, Hokoluke Punarber, Sagatam Zanesu, Dorkokol, Azihondi of Nalukor Babe, Bohukita, Gutapurna Kabar, Jugutu Hose, Gutekita Kabar, Abnalukor Babe, Bohute, Gutapurno, Hompurnoke, I take a video to Lopu skip no Koraki. Dorkokol, a delicate video to like Korama, please like Korea Mak Utkaita Koribo, Abnalukor, Etata like Yamak Videbonabole, Utkazogai, Logote delicate channel to subscribe Korne, Tolotokas into subscribe button so that I click Kori, subscribe Kori, side of Tokas to Bele Konas a piece Kori, all option to click Kori by Kabar and Napahribo, in a card or not regular cover of my Paitikibuli, Dorkokol, Ahok Azir Potom to Kabarale, Agbahu, Dorkokol, Limuhutta Hippori, Bohukita, Gurutapurna, Kabarazir, Potom to Kabare, who said the Dangar Kabar, Rajor Nibuno Hokol. বাবে ভাল খবৰ এনএইচএমত মুকলি 896 টা স্টাফ নার্সৰ পদ 10 জনৰ ভিতৰত আবেদনৰ আহ্বান এই মুহূৰ্তত আহি পৰিছে ডাঙৰ খবৰ ৰাজ্যৰ নিবনুৱসকলৰ বাবে ভাল খবৰ এনএইচএমত মুকলি 896 টা স্টাফ নার্সৰ পদ অনলাইন যোগে আবেদন কৰিব পাৰিব 10 জনৰ ভিতৰত আবেদনৰ আহ্বান আবেদনৰ বাবে বয়সৰ উৰ্ধসীমা 43 বছৰ Staff nurse Babe, Abedon Abedoner Aban Kuris Rastio Sistovision Ohome, Hikagoto Orhata, BSC Nursing Ottawa, Security Papto Hikanus Tonarpora, ZNM Pythacrom Hompurna Koribola Gibo, Odik Totor Babe, NHM.assam.gov.inot, Login Koribopare, Yarlogot Hokokol, D number, Kabarti said, Do it in the Nobanizukto, Hikok Twitter, a laugh Koribo, Pari to Hik, Bitta Bibaka Mokoli Koridiladhan. Solita Borkor, January Mahot, Nimnor, Usobunia di Bitariot, Nizukti Lafkora, Ekarazar, Eko Potiskuraki, Hikoke, Niomiakoi, Paritoki, Lafkori Babuli, Ek Kongbat Melzuke Zona, Rector, Bitamonti, Ozonta Neoge, Mongolpore, Ozonta Babonot, Bitamonti or Hikamonte, Zutibabe, Ek Kongbat Mel Hombudan Kori, E Kotazonai. Ipina Nimno Nimno Uso Bunyadi Bitaleot, Tutor Rupe Cormorato, Egazar Noho, Sotis Guraki Hikokyo, Nyomiako Parituki Claf Koribabolizonai, Bitamanti Ozonta Neoge, Hikok Tutor Parituki Kor Ketot, Bitabibage, Itimote Unumudan Zona Sebuli, Montinoge, Ullekore, Anata Duedin Orbitor, Hikokaru, Tutor Hokole, Mars April, Mimahor, Parituki Claf Koribabolizonai, Hikamanti Doctor, Ronus Pegue. তদুপৰি বাজেট প্ৰস্তুতৰ পাছত জুলাই মাহৰ পৰা পুনৰ নিয়মীয়াকৈ শিক্ষক টিউটৰ সকলে পাৰিতোষিক লাভ কৰিব বুলি জনাই শিক্ষামন্ত্ৰী ৰনুজ পেগুৱে ইয়াৰ লগতে দৰ্শকসকল 3 নম্বৰ খবৰটি হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ হাজুহক পৰীক্ষাৰ্থী খুব ফোনকালে অনুষ্ঠিত হ'ব মেট্ৰিক আৰু হাই সেকেন্ডৰী পৰীক্ষা ঘোষণা শিক্ষামন্ত্ৰী ৰনুজ পেগুৰ ভয়াবহ কোভিড পৰিস্থিতিৰ বাবে আজি পৰ্যন্ত অনুষ্ঠিত কৰিব পৰা নকল ৰাজ্যৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ লগতে উচ্চতৰ মাধ্যমিক শিক্ষান্ত পৰীক্ষা যাৰ বাবে অনিশ্চয়তাত পৰিছিল লাখ লাখ শিক্ষাৰ্থীৰ ভৱিষ্যত কিন্তু আজি জনতা ভৱনত অনুষ্ঠিত কৰা এক সংবাদমেল যোগে অতি সোনকালে মেট্ৰিক আৰু হাই সেকেন্ডাৰী পৰীক্ষা অনুষ্ঠিত হ'ব বুলি ঘোষণা কৰে ৰাজ্যৰ শিক্ষামন্ত্ৰী ডক্টৰ ৰনিশ পেগুৱে তেওঁ কয় খুব ফোনকালে পৰীক্ষা অনুষ্ঠিত কৰাৰ বাবে সিদ্ধান্ত লোৱা হ'ব বিভিন্ন ছাত্ৰ সংগঠন বুদ্ধিজীৱী আৰু শিক্ষাবিদৰ পৰা মতামত গ্ৰহণ কৰা হৈছে আজি বিয়লি 4:30 বজাৰ পৰা পৰীক্ষা অনুষ্ঠিত কৰাৰ ভণ্ডাবত সিদ্ধান্ত লোৱা প্ৰক্ৰিয়া আৰম্ভ হৈছে বুলি তেওঁ সংবাদমেলত জনায় এদিন বা দুদিনৰ ভিতৰতে সিদ্ধান্ত লোৱা প্ৰক্ৰিয়া সম্পূৰ্ণ হ'ব বুলি তেওঁ জনায় অৱশ্যে পৰীক্ষা কেনে ধৰণে বা কি পদ্ধতিত অনুষ্ঠিত কৰিব সেই সম্পৰ্কত কোনো ধৰণৰ মন্তব্য প্ৰকাশ নকৰিলে শিক্ষামন্ত্ৰী ৰনুজ পেগুৱে এতিয়া পৰীক্ষাৰ্থীসকল সাজু হবৰ হল কিয়নে পৰীক্ষা অনুষ্ঠিত হোৱাৰ 15 দিন পূৰ্বে পৰীক্ষাৰ সময়সূচী আৰু তাৰিখ ঘোষণা কৰিব ৰাজ্যৰ শিক্ষা বিভাগে ইয়াৰ লগতে দৰ্শকসকল 4 নম্বৰ খবৰটি হৈছে কিদৰে হ'ব চৰকাৰে ঘোষণা কৰা 1 লাখ পদত নিযুক্তি জনালে বিত্তমন্ত্রী অজন্তা নেওগে চৰকাৰে ইতিমধ্যে ঘোষণা কৰা 1 লাখ নিযুক্তি কিদৰে হ'ব সেই সন্দৰ্ভত সাংবাদিকে কৰা প্ৰশ্নৰ উত্তৰত মঙ্গলবাৰে বিত্তমন্ত্রী অজন্তা নেওগে ইয়াৰ এক বহল ব্যাখ্যা আগবঢ়াই তেওঁ কয় বিভাগসমূহে কেনেকুৱা ধৰণে পদসমূহ পূৰণ কৰিলে গতিশীলতা আহিব তেনেকুৱা ধৰণৰ কথাবিলাক চিন্তা কৰিব আমাৰ উদ্দেশ্য হৈছে ফলাফলৰ সৈতে চাকৰি সৃষ্টি যাতে যিসমূহ পদ পূৰণ কৰিলে প্ৰশাসনিক ব্যৱস্থাটোৱে এক নতুন গতি লাভ কৰে এইদৰে কয় বিত্তমন্ত্রী অজন্তা নেওগে ইপিনে এসপ্তাহৰ ভিতৰত বিভিন্ন বিভাগত খালী পদৰ সংখ্যা কিমান আছে তাৰ এক প্ৰতিবেদন বিভাগীয় মন্ত্ৰীসকলৰ পৰা বিচৰা হৈছে বুলি নেওগে সদৰি কৰে আনহাতে বিভাগ বিভিলাকে লক্ষ্য কৰিব কোনো পদৰ বাবে ইতিমধ্যে বাছনি পৰীক্ষা অনুষ্ঠিত হৈ গৈছেনে বা ৰিজাল্ট দিবলৈ বাকী আছে এই কথা উল্লেখ কৰে তেওঁ লগতে কয় সেইখিনিও এই 1 লাখ নিযুক্তিৰ ভিতৰতে অন্তৰ্ভুক্ত হ'ব যি নিযুক্তিয়ে নিদিয়ক এই 1 লাখৰ ভিতৰতে নিযুক্তি দিব লাগিব
এই নিযুক্তি প্ৰক্ৰিয়াৰ বাবে কিছুদিনৰ প্ৰয়োজন হ'ব বুলি উল্লেখ কৰি বিত্তমন্ত্ৰীগৰাকীয়ে কয় বিভাগসমূহে পদ কিমান খালী আছে তাৰ প্ৰতিবেদন দিব তাৰ পাছত পুনৰীক্ষণ হ'ব এই নিযুক্তি প্ৰক্ৰিয়াত কোনো ধৰণৰ যাতে খেলিমেলি নাথাকে আৰু সম্পূৰ্ণকৈ নিকাকৈ যাতে নিযুক্তি দিব পাৰি তাৰ বাবে চিন্তা চৰ্চা কৰা হৈছে বুলি বিত্তমন্ত্ৰীয়ে জনায় এই নিযুক্তি প্ৰক্ৰিয়া যাতে দীঘলীয়া নহয় বা খৰকটীয়াকৈ কৰিব পাৰি তাৰ বাবে চিন্তা চৰ্চা কৰি থকা হৈছে বুলি বিত্তমন্ত্ৰীয়ে উল্লেখ কৰে ইয়াৰ লগতে দৰ্শকসকল পাঁচ নম্বৰ খবৰটি হৈছে কৰোণা সংকট আংশিক লকডাউনে জুৰুলা কৰিছে টেম্পো মেজিক চালকসকলক আংশিক লকডাউনৰ ফলত শিৱসাগৰতো গভীৰ আৰ্থিক সংকটত পৰিছে টেম্পো মেজিক চালকসকল গ্ৰামাঞ্চলৰ পৰা যাত্ৰী অনা নিয়া কৰা বহু টেম্পো চালকে বৰ্তমান এসাঁজ খাই এসাঁজ লঘোণ দিবলগীয়া পৰিস্থিতিৰ উদ্ভৱ হৈছে দিনৰ 11 বজাতে সকলো বন্ধ হৈ পৰাত মাত্ৰ এবাৰ যাত্ৰী কঢ়িয়াই ভাড়া সামৰিবলগীয়া হয় ফলত দিনটোৰ হাজিৰা লাভৰ পৰা ব্যৰ্থ হোৱাত হাহাকাৰ পৰিস্থিতিৰ সন্মুখীন হৈছে টেম্পো মেজিক চালকসকল তদুপৰি যুগ্ম নীতি প্ৰযোজ্য মানি চলাত সপ্তাহত এদিন বা দুদিনে টেম্পো চলাবলৈ সুযোগ লাভ কৰে ইয়াৰ পৰিপ্ৰেক্ষিতত পৰিয়াল চলাবলৈ অসুবিধাৰ সন্মুখীন হোৱাৰ লগতে বহু চালকে দিব পৰা নাই গাড়ীৰ EMI ইয়াৰ মাজতো কোভিড প্ৰতিৰোধৰ স্বাৰ্থত চৰকাৰে ধাৰ্য কৰা সকলো নীতি নিয়ম মানি চলিবলৈ চেষ্টা কৰিছে চালকসকলে সমান্তৰালভাৱে এনে আৰ্থিক সংকটৰ পৰা সকাহ দিবলৈ চৰকাৰৰ প্ৰতি আহ্বান জনাইছে তেওঁলোকে ইয়াৰ লগতে দৰ্শকসকল ছয় নম্বৰ খবৰটি হৈছে খৰ্দৰ কৰক প্ৰতিমাহে লাভ কৰিব চৰকাৰ ধন দহজনৰ ভিতৰত আবেদন কৰক অৰুণোদয় আঁচনিৰ ধন লাভ নকৰাসকলৰ বাবে সুখবৰ দহজনৰ ভিতৰত কৰিব পাৰিব আবেদন দহজনৰ পিছতে মাহে লাভ কৰিব 830 টকাকৈ 9,500 নিবনে লাভ কৰিব 50,000 টকা স্বয়ম আঁচনিৰ জৰিয়তে লাভ কৰিব ধনসমূহ এজন এজনকৈ 9,500 নিবনুৱাক দিয়া হ'ব 50,000 টকা তাৰ লগতে টেটুত্তীৰ্ণসকলৰ বাবেও ভাল খবৰ লৈ আহিছে শীঘ্ৰে নিযুক্তি লাভ কৰিব হাইস্কুল টেট উত্তীৰ্ণ প্ৰাৰ্থীয়ে প্ৰাথমিক আৰু উচ্চ প্ৰাথমিক টেটুত্তীৰ্ণসকলৰ বাবেও আহিব ভাল খবৰ বিটিআৰবাসীলৈ বৃহৎ সুখবৰ দিলে বিটিআৰ প্ৰধান প্ৰমোদ বৰুৱে ইয়াৰ লগতে দৰ্শকসকল সাত নম্বৰ খবৰটি হৈছে ডিচেম্বৰ ভিতৰত দেশৰ সকলো লোককে প্ৰদান কৰা হ'ব ভেকচিন ICMRৰ দাবী দেশত কৰোণাৰ ভয়লগা পৰিৱেশ লাহে লাহে সুস্থিৰ হ'ব ধৰিছে সংক্ৰমিতৰ সংখ্যাও ক্ৰমাৎ হ্ৰাস পাইছে ইয়াৰ সমান্তৰালকৈ দেশত ভেকচিন প্ৰদানৰ সংখ্যাও বৃদ্ধি কৰাৰ চেষ্টা অব্যাহত ৰাখিছে কেন্দ্ৰীয় চৰকাৰে আজি ICMRৰ তৰফৰ পৰা কোৱা হৈছে যে দেশত ভেকচিনৰ অভাৱ হোৱা নাই আৰু জুলাই আগষ্ট মাহৰ মাজভাগৰ পৰা প্ৰতিদিনে 1 কোটি লোকক ভেকচিন প্ৰদান কৰিব পৰা যাব ইয়াৰ উপৰি আন এক দাবী কৰি কয় যে ডিচেম্বৰ ভিতৰত দেশৰ সকলো লোককে ভেকচিন প্ৰদান কৰা হ'ব ইফালে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ৰ যুটীয়া সচিব লব আগৰৱালে জানিবলৈ দিয়া অনুসৰি দেশত এতিয়া সক্ৰিয় ৰোগীৰ সংখ্যা 50% হ্ৰাস পাইছে তেওঁ লগতে কয় যে যোৱা 24 ঘণ্টাত 1,27,000 লোক কৰোণা ভাইৰাছত আক্ৰান্ত হৈছে দেশত 28 মে'ৰ পৰা ধাৰাবাহিকভাৱে কোভিড আক্ৰান্তৰ সংখ্যা 2 লাখতকৈ কম পোৱা গৈ আছে উল্লেখ যে দেশত এতিয়া 18.9 লাখ সক্ৰিয় ৰোগী থকাৰ বিপৰীতে 21.6 কোটি লোকক ভেকচিন প্ৰদান কৰা হৈছে স্বাস্থ্য মন্ত্ৰালয়ে লগতে জানিবলৈ দি কয় যে কোভিচিল্ড ঔষধৰ সময়সূচীত কোনো পৰিৱৰ্তন কৰা হোৱা নাই ইয়াৰ কেৱল 2টা ড'জ দিয়া হ'ব প্ৰথমটো ড'জৰ পিছত দ্বিতীয়টো 12 সপ্তাহৰ পিছত দিয়া হ'ব কোভেক্সিনৰ ক্ষেত্ৰতো এই নিয়মাৱলী প্ৰযোজ্য হ'ব ইয়াৰ লগতে দৰ্শকসকল পাছৰটো খবৰে হৈছে মানুহৰ দেহত বাৰ্ড ফ্লু সংক্ৰমণৰ প্ৰথমটো ঘটনা পশু পক্ষীৰ পৰা মানৱ দেহলৈ সংক্ৰমিত হৈছে বাৰ্ড ফ্লু পশু পক্ষীৰ পৰা মানৱ দেহলৈ সংক্ৰমিত হৈছে বাৰ্ড ফ্লু মানুহৰ দেহত বাৰ্ড ফ্লু সংক্ৰমণৰ প্ৰথমটো ঘটনা ধৰা পৰিছে চীনত চীনৰ জিয়াংচু প্ৰদেশৰ এজন ব্যক্তিৰ দেহত বাৰ্ড ফ্লুৰ সংক্ৰমণ বাৰ্ড ফ্লুৰ H1N3 strain পোৱা গৈছে লোকজনৰ দেহত জ্বৰ আৰু অন্যান্য লক্ষণৰ বাবে 28 এপ্ৰিলত তেওঁক চিকিৎসালয়ত ভৰ্তি কৰা হৈছিল পোহনীয়া জীৱৰ পৰা তেওঁৰ দেহলৈ সংক্ৰমণ ঘটা বুলি সন্দেহ কৰা হৈছে পশু পক্ষীৰ পৰা মানৱ দেহলৈ সংক্ৰমিত হৈছে বাৰ্ড ফ্লু মানুহৰ দেহত বাৰ্ড ফ্লু সংক্ৰমণৰ প্ৰথমটো ঘটনা ধৰা পৰিছে চীনত চীনৰ জিয়াংচু প্ৰদেশৰ এজন ব্যক্তিৰ দেহত বাৰ্ড ফ্লুৰ সংক্ৰমণ বাৰ্ড ফ্লুৰ H1N3 strain পোৱা গৈছে লোকজনৰ দেহত গতিকে সকলো সাৱধান হওক যিহেতু কৰোণা ভাইৰাছ প্ৰথম চীনৰ পৰাই আৰম্ভ হৈছিলে দৰ্শকসকল আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰি ছাইডত থকা যিটো বেল আইকন আছে প্ৰেছ কৰি অল অপশ্যনটো ক্লিক কৰিব একেবাৰে নাপাহৰিব এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকিবলৈ দৰ্শকসকল আজিলৈ বাই বাই আকৌ এটা নেক্সট ভিডিঅ'ত লগ পাম জয় আই অসম জয় হিন্দী